হ্যালো এভরিওয়ান, ওয়েলকাম টু দ্য চেনেল। সো আজি এই ভিডিওটোত তোমালোকে আপোনালোকে টাইটেলত দেখি গম পাইছে, আজি এটা নতুন জব আপডেট দিবলৈ গৈ আছোঁ। সেইটো হৈছে বেংক অফ বৰোদাৰ ৰিক্ৰুটমেণ্ট। ঠিক আছে, অলমষ্ট 500 পোষ্ট ওলাইছে এইবাৰ। আৰু বেংক অফ বৰোদা এটা চৰকাৰী বেংক হয়, সকলোৱে জানে, গভৰ্ণমেণ্ট বেংক হয়। এতিয়া চাগে ৰেংক 3 অৰ 4 হ'ব, বহুত ভাল মানে ইয়াৰ পাৰফৰ্মেঞ্চ হৈ আছে। আৰু জব ডিটেইলছটো, নটিফিকেশ্যনটো আমি ডিছকাছ কৰিম, কেনেকুৱা হয় আৰু তাৰ লগতে কি কি, কেনেকুৱা ধৰণৰ পৰীক্ষা আহে, কেনেকুৱা ধৰণৰ ছাবজেক্ট আহিব আৰু এডুকেশ্যন কোৱালিফিকেশ্যন কি কি লাগে, গোটেই ডিটেইল নটিফিকেশ্যনটো আমি ডিছকাছ কৰিবলৈ গৈ আছোঁ। গতিকে কমপ্লিট ভিডিঅ'টো লাষ্টলৈকে চাবা। তাৰ লগতে আৰু এটা কথা কৈ থওঁ, অসমৰ ইতিহাস, আছাম হিষ্ট্ৰী, ইয়াৰ মই নিজৰ ফালৰ পৰা এটা কোৰ্ছ এই ইউটিউব চেনেল যোগে আগবঢ়াম আৰু কমপ্লিট ফ্ৰী হ'ব। যিটো আপোনালোকৰ আহিবলগীয়া APSC বা অসম চৰকাৰৰ যিকোনো পৰীক্ষাই নহওক কিয়, সেয়া লাগিলে DHS, স্বাস্থ্য বিভাগৰ বা যিকোনোৱে, বা আছাম পুলিচৰ এক্সামেই হওক, সকলোতে অসম চৰকাৰৰ এই অসম হিষ্ট্ৰী চিৰিজটো আপোনালোকে ইউজফুল হ'ব। একদম আৰম্ভণিৰ পৰা একদম শেষলৈকে অসমৰ ইতিহাসৰ একে অনলি ইম্পৰ্টেণ্ট পইণ্টবিলাক আমি পঢ়াম আৰু পাৰ্ট 1টো অতি শীঘ্ৰে আহি আছে। ছ' তাৰ কাৰণে যিমান পাৰে চেনেলটোৱে সকলোৱে ছাবস্ক্ৰাইব কৰি দিয়ক আৰু ডেছক্ৰিপশ্যনত হোৱাটছএপ গ্ৰুপৰ লিংক আছে, সেইটো জইন হৈ ল'ব পাৰে। ছ' এতিয়া আমি নটিফিকেশ্যনটো চাম। ৰিক্ৰুটমেণ্ট অফ হিউমেন ৰিচোৰ্চ অন কণ্ট্ৰেকচুৱেল বেচিছত হয় ফৰ ৱেলথ মেনেজমেণ্ট ছাৰ্ভিচেছ ডিপাৰ্টমেণ্ট ইন বেংক অফ বৰোদাত। আৰু আমি যদি ফাৰ্ষ্ট ডেটটো চাওঁ, কেতিয়াৰ পৰা আৰম্ভ হৈছে, ডেটটো ইয়াতে দিয়া আছে, ফৰ্ম ফিল আপৰ ডেট আৰম্ভ হৈ গ'ল অলৰেডি 22 তাৰিখৰ পৰা হৈ আছে, 22 ফেব্ৰুৱাৰীৰ পৰা, আৰু 14 মাৰ্চ লাষ্ট ডেট, বেছিদিন নাই আৰু। ছ' পোষ্টৰ বিষয়ে আছে একুইজিশ্যন অফিচাৰ্ছ, পোষ্টৰ নাম, ভেকেঞ্চি 500টা আছে। ঠিক আছে, আৰু এপ্লাই কৰিবৰ কাৰণে মিনিমাম এজ আপোনাৰ 21 হ'ব লাগিব আৰু মেক্সিমাম 28ৰ যিসকল বেছি হয় তেওঁলোকে এপ্লাই কৰিব নোৱাৰে। আৰু কি কোৱালিফিকেশ্যন লাগে, এডুকেশ্যন কোৱালিফিকেশ্যন, অকল গ্ৰেজুৱেশ্যন হ'লেই হ'ল, যিকোনো ডিচিপ্লিনত গ্ৰেজুৱেশ্যন হ'লেই হ'ল। পোষ্ট কোৱালিফিকেশ্যন এক্সপিৰিয়েঞ্চ, বাট ইয়াতে এটা এক্সপিৰিয়েঞ্চ বিচাৰিছে, সেই এক্সপিৰিয়েঞ্চটো হ'ল 1 বছৰৰ আপোনালোকে বেংকিং ছেক্টৰত জব কৰা এক্সপিৰিয়েঞ্চ হ'ব লাগিব। 1 ইয়েৰ এক্সপিৰিয়েঞ্চ উইথ পাব্লিক বেংক, চৰকাৰী বেংক হ'ব পাৰে, প্ৰাইভেট বেংক, ফৰেন বেংক, ব্ৰ'কিং ফাৰ্ম, ছিকিউৰিটি ফাৰ্ম, ইয়াৰ এছেট মেনেজমেণ্ট কোম্পানী, যিকোনো হ'লেই হ'ল। ঠিক আছে, আৰু প্ৰফিচিয়েঞ্চি ইন লোকেল লেংগুৱেজ, মানে আপুনি অসমৰ পৰা এপ্লাই কৰিলে অসমৰ লোকেল লেংগুৱেজখিনি জানিব লাগে, সেইখিনি। আৰু মানে ইয়াতে আপোনালোকৰ কাষ্ট ৱাইজ কিমান ভেকেঞ্চি আছে, সেইটো ষ্ট্ৰাকচাৰটো দিয়া আছে, সেইটো চাই ল'ব পাৰে। তাৰ লগতে ফিক্স চিটি চেলাৰিটো দিয়া আছে, মেট্ৰ' চিটি, যদি আপুনি মহানগৰত পৰে তেতিয়া 5 লাখ পাৰ ইয়াৰ, আৰু নন মেট্ৰ' হ'লে 4 লাখ পাৰ ইয়াৰ। তাৰপিছতে ক'ত কিমান মানে পোষ্ট ওলাইছে, ঠিক আছে, আপুনি যদি আহমেদাবাদৰ পৰা এপ্লাই কৰে 25টা, সেনেকৈ সকলো ষ্টেটৰ পৰা এপ্লাই কৰিব পাৰি। ঠিক আছে, বাট তাৰ লোকেল লেংগুৱেজটো জানিব লাগিব আৰু। সেইটোৱে, গুৱাহাটীত 8টা পোষ্ট আছে। তাৰপিছতে এইখিনি হ'ল নটিফিকেশ্যনৰ PDFটো মই ডেছক্ৰিপশ্যনত দি দিম, কাৰোবাৰ কিবা চাব লগা থাকিলে তাৰ পৰা চাই ল'ব পাৰে। এতিয়া কেনেকুৱা ধৰণৰ প্ৰশ্ন আহে সেইটো জানিব লাগিব। ফাৰ্ষ্ট এটা অনলাইন টেষ্ট হ'ব, ইয়াত ছিলেকশ্যন প্ৰচিডিউৰ দিয়া আছে, ছিলেকশ্যন প্ৰচিডিউৰটো হ'ব, ফাৰ্ষ্ট এটা অনলাইন টেষ্ট হ'ব, তাৰপিছত হ'ব আপোনালোকৰ গ্ৰুপ ডিছকাশ্যন বা ইণ্টাৰভিউ, যিকোনো এটা হ'ব, মেক্সিমাম কেছত ইণ্টাৰভিউৱে হয়, মানে এটা অনলাইন টেষ্ট, তাৰপিছত ইণ্টাৰভিউ। অনলাইন টেষ্টত কি কি আহে, ৰিজনিং, ইংলিছ, কোৱান্টিটেটিভ এপ্টিটিউড আৰু জেনেৰেল নলেজ, এই 4টা। বেংকিং এক্সামত এই 4টা বস্তুৱে আহে। ৰিজনিঙৰ 30টা কুৱেশ্যন, 30 নম্বৰ, ইংলিছৰ 20টা, 20 নম্বৰ, আকৌ কোৱান্সৰ 30টা আৰু জেনেৰেল নলেজ 20। ছ' চব মিলাই 100 মাৰ্কছ আহিব, মানে ৰিজনিং আৰু মেথছত 30-30 আৰু ইংলিছ আৰু GK-ত 20-20, আৰু টোটেল 90 মিনিটছ, মানে 1.5 ঘণ্টা সময় থাকিব। ঠিক আছে, ছ' এইখিনি বস্তু আছিলে। আৰু বাকী ক'ত ক'ত হ'ব মানে পৰীক্ষা, অসমৰ অকল গুৱাহাটীত হ'ব, ইয়াত গুৱাহাটীৰ নামটো থাকিবই, এইটো অসমৰ অকল গুৱাহাটীত হ'ব। আৰু এপ্লিকেশ্যন ফিজটো যদি আপুনি চাই, SC ST PWD বা ওমেন, মাইকী মানুহ হ'লে বা ছোৱালী হ'লে 100 টকা, আৰু জেনেৰেল OBC চবৰ কাৰণে 600 টকা। কেনেকৈ এপ্লাই কৰিব লাগে ইয়াতে ডিটেইলছ দিয়া আছে, মই PDFটো ডেছক্ৰিপশ্যনত দি দিম, তাৰপৰা আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব।